গুলি প্ৰাকৃতৰ উৎসমুখৰ হৈ পৰিছে সমগ্ৰতে হোমৰে অভিষেক মুহূৰ্তত অযোধ্যাত প্ৰাণ প্ৰতিষ্ঠা হ'ব ৰামলালাৰ জয় শ্ৰীৰাম ধ্বনিৰে মুখৰিত হৈ পৰিছে দেশৰ আকাশ পথ শীঘ্ৰে সিল কৰা হ'ব ভাৰত ম্যানমাৰ সীমান্ত অনুপ্ৰৱেশ বন্ধ কৰাৰ বাবে ম্যানমাৰ সীমান্ত লগোৱা হ'ব ফেন্সিং সীমান্ত সুৰক্ষিত কৰাৰ বাবে কেন্দ্ৰীয় চৰকাৰ বদ্ধপৰিকৰ বুলি মন্তব্য অমিত শ্বাহৰ উত্তৰ পূব ভ্ৰমণ সামৰি দিল্লীলৈ ৰাওনা কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ গুৱাহাটীৰ কমাণ্ডৰ দীক্ষান্ত সমাৰোহত অংশগ্ৰহণ কৰি অসম আৰক্ষীক প্ৰশংসা মুকলি কৰিলে ব্ৰহ্মপুত্ৰৰ নদীমুখী প্ৰকল্প গুৱাহাটীৰ ৰাহুল গান্ধী ন্যায় যাত্ৰাৰ বাধ্যবাধকতা প্ৰশাসনৰ গুৱাহাটীৰ মাজেৰে কোনো কাৰণতে নাপাব অনুমতি লক্ষীমপুৰৰ পৰা অৰুণাচলত উপস্থিত হৈ বিজেপি চৰকাৰৰ সমালোচনা ৰাহুল গান্ধীৰ এ পি এছ চিৰ সদ্য ঘোষিত পৰীক্ষাৰ ফলাফলক লৈ পুনৰ বিতৰ্ক প্ৰবঞ্চনাৰ গোচৰত অভিযুক্ত প্ৰাৰ্থীয়ে পালে এ চি এছ পদ অসম গ্ৰামীণ বিকাশ বেংকৰ বিত্তীয় কেলেংকাৰীৰ অভিযুক্ত প্ৰিয়ংকা বৰুৱা হ'ল এ চি এছ